আপনা সকলকে স্বাগতম জানাইছো। আজি মানে কি হল, আমার সৰু ডাঙৰ ছোৱালী মানে স্কুলত আজি নাচ গান আছে বোলে, তাকে মোকো ইনভাইট কৰিছে, তালে যাব লাগিব। এটা বৰ্তমান এটা মই দেখিছিলোঁ ড্ৰেছটো, প্ৰথমতে ভাত খাই লওঁ, ভাত খাই পেলাই অকণমান মানে গা চা ধুই মেলি স্কুলত যাওঁ। গাছ মই এতিয়া বৰ্তমান ওলাই হৈ গ'লোঁ, এইখিনি ড্ৰেছ পাতি সব ওলাই মেলি ৰেডি হৈ গ'লোঁ, এতিয়া মই স্কুলত যাওঁ। ফাইনেলি মই স্কুল পাই গৈছোঁ আৰু এইখনে আমাৰ যিখন আমাৰ ডাঙৰ ছোৱালীটো পঢ়ে সেইখন চাওক, এইবোৰ ল'ৰা ছোৱালীবোৰ পঢ়ি আছে চাওক, গোটেই চাৰি ছোৱালী দেখিব পাইছে। এইটো আমাৰ ডাঙৰ ছোৱালীটো নাছিলে নাই তাৰ নাই নাচাওক, হা নাম ভৰিব নাই, অঁ নাম ভৰামগৈ, হা অঁ চাওক চাওক মানুহ বহি আছে বাইদেউ, তোৰ ছোৱালী নাম ভৰাল নাই, ক'ত ভাব লাগিব এতিয়া বৰ্তমান নামটো ভৰাই দিবগৈ ছোৱালীটো, বাইদেউ ছোৱালী নামটো ভৰাই দিব, ছোৱালী নামটো ভৰাই দিব, নামটো ভাল নাই, নামটো ভৰাই দিছে বুলি কৈছে, নামটো ভাল চাৰ মানে বাইদেউ দুগৰাকী আছে, মই স্কুলটো দেখাই দিছোঁ, মই স্কুলৰ ভিতৰত দিছিলোঁ দেখাই আছোঁ, এইটো চাউণ্ড বক্স এতিয়াও বজাব, এইফালে চাৰিজ কল চাওক, এয়া শিকি আছে বৰ্তমান, এইফালে চাওক চাৰিজ কল চাওক, আপোনাৰ স্কুলটো দেখাই দিয়া আছোঁ, এইটো আমাৰ স্কুল, আমাৰ যিটো ডাঙৰ ছোৱালীটো পঢ়ে এতিয়া হ'ল ছোৱালীটো চাৰি স্কুল, কিমান ধুনীয়া হৈছে, সেইবিলাক বৰ্তমান এতিয়া গান অপেনিং হৈছে আৰু নাচিব আৰু, এইফালে ৰান্ধনি হালত খানা বনি আছে, চাৰিওফালে খিচিৰি বনাই আছে, এই ৰান্ধনি বনাই আছে খানা, এইটো কি কি চব্জি দালি চয়াবিন, আৰু এইফালে ডিম বইল কৰি আছে, এইফালে কৰি আছে চাওকচোন, আপোনাৰ পিছফালৰ দৃশ্যটো দেখাই দি আছোঁ, এইটো পানী ৱাটাৰ চাপ্লাই, এইটো ৱাটাৰ ইয়াৰ পৰা পানী আহে, ফিল্টাৰ পানী আহে, এইটো এইটো লেট্ৰিন বাথৰুম, এইটো চব লেট্ৰিন বাথৰুম পিছফালৰ দৃশ্যটো চাওক, আপোনাৰ চাৰি স্কুলত দেখাই দি আছোঁ, আগতে এইটো ৰান্ধনীশাল আছিলে, এতিয়া বৰ্তমানটো চেঞ্জ হৈ গ'ল, ইয়াৰ পৰা ধুনীয়াকৈ এটা তাত বনালেগৈ, আগত এইটোৱে আছিলে, চাওক চবফালে চাবলৈ কিমান ধুনীয়া হৈছে, আমাৰ গাঁৱৰ স্কুল হয়, এইটো গাঁৱৰ মাজত আছে, আমাৰ মিচিং গাঁৱৰ মাজত আছে, এইটো তাত চাওক, এইটো মানে তাত এইখিনি মানে তাত চাত ইয়াত যোৱা হয়, এইফালে এইজোপা চাওকচোন কিমান ডাঙৰ গছ আছে, স্কুলৰ ভিতৰত আছে এইটো গছ, বহুত ডাঙৰ হয় এইটো গছটো, স্কুলৰ বাৰাণ্ডা ৱাল আছে, দেখিব পাইছোঁ চব মানুহ বহি আছে বৰ্তমান, এতিয়া মানে নাচন চুৰ হোৱাই নাছিল বৰ্তমান, এইফালে আমাৰ খিচিৰি হ'বলৈ হৈছে আৰু, এইফালে নাচ গানো ষ্টাৰ্টিং হ'বলৈ হৈছে আৰু, এইফালে চাওক দুটা চৌকাত দুটা মানে গামলা পাতি থৈছে, এইফালে গান ষ্টাৰ্টিং হৈ গৈছে আৰু নাচনি ওলাই গৈছে, এয়া চাওক কিমান ধুনীয়াকৈ নাচি আছে চাওকচোন, কণমানিটো ভালকৈ নাচিলে তাৰ কাৰণে শুভেচ্ছা থাকিলে, এতিয়া আকৌ দ্বিতীয় নাচন আহি আছে, আপোনালোকে চাই থাকোঁ এই কণমানিটো নাচিব, এতিয়া কিমান ধুনীয়াকৈ নাচিছে চাওকচোন, এইটো কিমান ধুনীয়াকৈ নাচে চাওকচোন বাৰু, ডাঙৰটো গুচি গ'ল, লাজ কৰিছে মানে, নাচা ইমান দিনে নাচা চাওকচোন, ইমান দিনে নাচা চাওকচোন, ¡Gracias!
বর্তমান কণ কণ মানুহকেইটা বিহু শেষ হৈ গ'ল, এতিয়া মানে সৰু সুৰা এটা পুৰস্কাৰ দিব, আপোনালোকে চাই থাকক, আপোনালোকক মই দেখাই আছোঁ। বৰ্তমান এখন এখন প্ৰমাণ দিব স্কুলৰ ফালৰ পৰা। এতিয়া বৰ্তমান আমি আহি ঘৰ পাই গ'লোঁ। এই ছাৰ প্ৰমাণ পত্ৰ এটা কি কি পালে? এইখন মানে পানবাৰী প্ৰাথমিক বিদ্যালয়ৰ পৰা এখন ছাৰ প্ৰমাণ দিলে আৰু দুডাল কাঠ পেঞ্চিল দিলে। এইটো কিহত পালি? এইটো কিহত কিহত পালি? নচা আৰু এইটো এই দুটা বোলে সি নচা এটা পাইছে বোলে। আপোনাৰ ভিডিঅ'টো মাজত চাবলৈ পাব, ই নাচিছিলে। মই ভিডিঅ'টো আৰু বেছি দীঘল নকৰোঁ, ইয়াৰ পৰা মই ভিডিঅ'টো সামৰণি দিছোঁ। আৰু ভিডিঅ'টো ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব আৰু ভিডিঅ'টো শ্বেয়াৰ কৰি দিব।